সেইফালে শিৱ মন্দিৰ আছে। এইটো হৈছে ভোগেশ্বৰ দেৱালয়ৰ এখন গেট। আৰু মন্দিৰটোৰ পৰাটো আহিছোঁৱে, আগৰ ভিতৰটো যদি চাইছে সম্পূৰ্ণ ভোগেশ্বৰ মন্দিৰৰ পৰিৱেশ দেখুৱাইছোঁ। এতিয়া গৈ আছোঁ শিৱ মন্দিৰ এটালৈ গৈ আছোঁ। এইটো এটা মানে ফটো উঠাৰ কাৰণে বনাই দিছে। শিৱ মন্দিৰটো আছে এইখন দলং যে দেখিছে, এইখন দলং পাৰ হৈ শিৱ মন্দিৰটো আমি পাম। গতিকে এতিয়া তালৈকে গৈ আছোঁ। দলংখন কিন্তু বনাইছে, বোম দলং বনাইছে। আৰু দলঙৰ তলত সেইটো চাওক, তাত মানে চেলফি পইণ্ট বনাই দিছে, ফটো উঠি আছে সকলোৱে। আৰু নদীৰ ভিউটো অতি সুন্দৰ ভিউ। এতিয়া আগুৱাই যাওঁ মন্দিৰলৈ। শিৱ মন্দিৰটো হৈছে সৌটো। দলংখনৰ পৰা নদীৰ ভিউটো এইখিনিৰ পৰা চালোঁ। এতিয়া দলংখনৰ সেইপিনৰ পৰা চাম কেনেকুৱা নদীৰ ভিউ। মজা ভিউ, তাত দুজন মানে গাঁও ধুই আছে। এতিয়া মন্দিৰলৈ আগুৱাই যাওঁ। এইখিনি ঠাই বহুত বেছি ভাল লাগে, প্ৰাকৃতিক পৰিৱেশেৰে পৰিপূৰ্ণ। আৰু এইবিলাক দোকানো বহিছে, সেইটো মন্দিৰ। এতিয়া মন্দিৰলৈ আগুৱাই গৈ আছোঁ। সৌটো শিৱ মন্দিৰ, সৌটো এতিয়া শিৱ মন্দিৰত গৈ সেৱা কৰি আহিম আৰু পৰিৱেশটো চাই আহোঁ বলক। এইখন গাঁৱৰ নাম হৈছে পিপলা গাঁও। পিপলা গাঁৱতে অৱস্থিত এইটো শিৱ মন্দিৰ। এতিয়া শিৱ মন্দিৰৰ ভিতৰলৈ যাম। মন্দিৰৰ কাষতে আছে এনেকুৱা এটা প্ৰাকৃতিক সৌন্দৰ্য, প্ৰাকৃতিক পৰিৱেশ, ধুনীয়া ধুনীয়া গছো আছে ইয়াত। এতিয়া বলক এতিয়া মাৰ্কেট এৰিয়াত যাম, মাৰ্কেট এৰিয়াত যাম আৰু মানে কিবা খাম, হোটেলতো যাম। আৰু মানে ইয়াত কথাটো মোৰ নাকৰ কাষত লাগিছে, একো নহয় দিয়ক। ইয়াত চলি আছে সভা মহোৎসৱ, বিভিন্ন মানে দোকান আহিছে আৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে এইবিলাক আহিছে। ইয়াত মানে ফুলৰেও ভাজি আছে। অতি সুন্দৰ পৰিৱেশ। সৰু ল'ৰা ছোৱালীৰ কাৰণে হাঁহৰ খেল পাতিছে। সৌ তাত গিলাচ বগৰোৱা খেলো পাতিছে। আটাইকেইটা যদি গিলাচ বগৰাই দিব পাৰে পুৰস্কাৰ পাই যাব। সেইপিনেও খেল চলি আছে, বেলেগ বেলেগ খেল চলি আছে। এইটো ইয়াত ঘৰাই ঘাঁহ খাই আছে, এবাৰ চুই চাওঁ। ইয়াত ওলাইছে ৰং বিৰঙৰ খোৱা বস্তু, ফুলৰি চপ ইত্যাদি। ইয়াত বেছি আছে আলু ভাজি। আৰু এইপিনে ইয়াত
কেঁচা বুট ভাজা বুট এইবিলাক বেছি আছে। এইবিলাক হৈছে সৰু ল'ৰা ছোৱালীৰ কাৰণে। মেলাখন বহুত বেছি ডাঙৰ মেলা। এইবিলাক ইয়াত কাপোৰ দোকান, কম্বল কম্বল ওলাইছে ইয়াত। সভা মহোৎসৱখন বহুত বেছি ডাঙৰ, এৰিয়াটো বহুত বেছি ডাঙৰ এৰিয়া। মই অলপ সোনকালে আহিছোঁ, অলপ দেৰিকৈ আৰু বেছি মানুহ হ'ব। তো ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ। নেক্সট ভিডিঅ'ত আমাক হ'ব চাব।